হে গাইছ, কি খবৰ? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজি ফাৰ্ষ্ট আপডেটটো হ'ল ৰাব্বানী স্বয়ম অৰ্থাৎ বাদিছ ইউটিউব চেনেলৰ ওপৰত। আপোনালোকে সকলোৱে গম পাইছে ৰাব্বানী স্বয়মৰ নেভী আৰু তাৰা শ্বৰ্ট ফিল্মখন খুবেই ট্ৰেণ্ডত চলি আছে। চ' ফাইনেলি ৰাব্বানী স্বয়মৰ নেক্সট শ্বৰ্ট ফিল্মখন কেতিয়া আহিব এটা আপডেট দিছে জে এছ এছ আনস্ক্ৰিপ্টেড নামৰ এটা ইউটিউব চেনেলত। তাৰ এটা সৰু ক্লিপ মই আপোনালোকৰ মাজলৈ আগবঢ়াই দিলোঁ। সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ ডেস্ক্ৰিপশ্যনত যাব, লিংক দিয়া আছে। আৰু আৰু ফ্ৰেণ্ডশ্বিপ ডেত আমি এখন ফিল্ম ৰিলিজ কৰিম ফ্ৰেণ্ডৰ। চ' এইটো আজি 27 ন, নেক্সট 27 আমাৰ আৰু এটা শ্বৰ্ট ফিল্ম, মানে ৱেব ফিল্ম নে শ্বৰ্ট ফিল্ম হ'ব, ডিউৰেশ্যনটো মানে এতিয়ালৈকে গম পোৱা নাই। শ্বুট কমপ্লিট হৈ গ'ল। ৰঞ্জন বুলি ৰঞ্জনত আছে, মই, আৰুষি আৰু আৰুষি মই আৰুষি আৰু জাভেদ আখতাৰ। মানে ষ্টৰিটো কেনেকুৱা হ'ব? ষ্টৰিটো মানে নৰ্মেল ষ্টৰি, তোমাৰ একদম মানুহে ৰিলেট কৰিব পৰা ষ্টৰি, গুৱাহাটীৰ ষ্টৰি হয়, জবৰ লৈ তেনেকুৱা। ইউটিউবতে আপলোড দিবা? ইউটিউবতে, ইউটিউবতে আপলোড কৰিম। চ' চবেই চাব। ৰাব্বানী, ৰাব্বানী দাহে আহিছে দেই, ৰাব্বানীক মৰম দিব, কাৰণ ভাল ভাল কাম কৰি আছে। আমাৰ আজি নেক্সট আপডেটটো হৈছে ডিম্পু বৰুৱাৰ ওপৰত। ডিম্পু বৰুৱা খুবেই খং উঠিছে, কাৰণটো হৈছে ডিম্পু বৰুৱাৰ নাম লৈ কিছুমানে পইচা লৈ আছে। ইনষ্টাগ্ৰামত এটা একাউণ্ট আছে ডিম্পু বৰুৱা নামত, যিটোত 15,000 অধিক ফলোৱাৰ্ছ আছে। আৰু সেইটোৰ ওপৰতে ৰিয়েক্ট কৰি ডিম্পু বৰুৱাই এটা ইনষ্টাগ্ৰামত ষ্টৰী লিখিছে যে মোৰ নামত এনেকৈ ফেক একাউণ্ট খুলি অপেন প্ৰমোশ্যন কৰি আছে, প্লিজ ৰিপৰ্ট প্লিজ। চ' আপোনালোকে গৈও ৰিপৰ্ট মাৰিব পাৰে। আজি আমাৰ নেক্সট আপডেটটো হৈছে বেহাৰবাৰী আউটপোষ্টৰ অভিনেত্ৰী অভিনেতাসকলৰ ওপৰত। বেহাৰবাৰী আউটপোষ্টৰ অভিনেতা অভিনেত্ৰীসকল কালি উপস্থিত আছিল লখিমপুৰৰ নকাৰীত। কিয় তেওঁলোক তাত উপস্থিত আছিল তাৰ এটা সৰু ভিডিঅ' ক্লিপ মই আপোনালোকৰ মাজত আগবঢ়াই দিলোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আৰু নতুনকৈ চেনেলটো কোনোবা আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব। আজি আমি আহিছোঁ নকাৰী লখিমপুৰ। লখিমপুৰত আছোঁ, আমাৰ শোভাযাত্ৰা হৈ আছে। যদি মই এনেকৈ ফোন লৈ থাকোঁ মানুহে বেয়া পাব পাৰে, গতিকে মই লাইভটো কাটিমেই। আকৌ এবাৰ আপোনালোকক আকৌ দেখুৱাই দিছোঁ আজি আমাৰ অনুষ্ঠানৰ পৰিৱেশ। আমি প্ৰথমত আছোঁ, বহুত আগত আছোঁ আমি, এয়া আৰু পাছফালে বহুত দীঘল লাইন, মই দেখুৱাবই নোৱাৰোঁ, ইমান আমি দেখিয়ে পোৱা নাই, বহুত বেছি দীঘল লাইন আছে। এয়া আমাৰ ৰিণ্টুদা, আমাৰ বুড়ো, আমাৰ বুলুং, আৰু আমাৰ এটা ইচ্ছা ভালে আছে। ছাৰে ডিউটি নকৰি আমাৰ লগত যাত্ৰা কৰি আছে আজি। কৰোণা হ'ব ভালকে, কৰোণা নহয়, ইমান ভাল অনুষ্ঠান কৰিবলৈ আহিছোঁ, কৰোণাই হ'ব পাৰিবনে আমাক চুবলৈ? ঠিক আছে, সকলো ভালে ভালে থাকিব, সামৰিছোঁ লাইভটো, কাৰণ এতিয়া ইয়াতে অকণমান ফটো ছেশ্যন কৰিলোঁ। বাই বাই।
stay good, stay healthy. Kalau mana mana lagi boh, love you all. Love you all. Oh, aji mood dress tu dekat sini. Bye bye. Kami twinning kuri pinisu. Jadi lipstick kok cinta hua oleh live na ilu ore ko. Bye bye. Thik ase bhale. Moro ar du pakhi mur monor botora pothialu tumale tum